এইদরে ফুলত থাকিব, যিমান লোকেৰা কেৰাহী নহওক, ছাই লগা হওক, চৌকাত বনোৱা হওক, সকলো ফুৰা চফা হৈ যাব। এইদৰে সুন্দৰ পৰিষ্কাৰ হৈছে। এয়া এনেকৈ আৰু দুদিন দিয়া চৌকাত বনাই পেলাই এনেকুৱা কলা হৈছে, আৰু বহুত হৈছিল। অলৰেডি মই ধুনীয়াকৈ পৰিষ্কাৰ কৰিলোঁ কিছু, যিহেতুকে আচাৰৰ কাম কৰি থকা হৈছিল চৌকাত। এতিয়া ডাঙৰ এখন গেছৰ চোলা আনিছোঁ, গতিকে এতিয়াৰ পৰা গেছতে কৰিব পাৰিম। গতিকে এইটো পুৰা কলা হৈ গৈছিল একদম চৌকাত, মানে আচাৰ বনাওঁতে বা চৌকাত ব্যৱহাৰ কৰোঁতে। আৰু এইটো চাওক, এইটোও পুৰা কলা হৈ গৈছে। আজি আপোনালোকক এনেকুৱা ঘৰুৱা তিনিবিধ বস্তুৰে পৰিষ্কাৰ কৰি দেখুৱাম, আৰু পুৰা চিকচিকীয়া হ'ব নতুনৰ নিচিনা। তাত বাকী বিশেষ কৰিবলৈ, উতলাবলৈ, কিবা কৰিবলৈ একো দৰকাৰ নাই। এইবোৰ দেখিছেনে, চৌকাত ব্যৱহাৰ কৰিলে যিমান পৰিষ্কাৰ কৰিলেও ছাইবোৰ যিহেতুকে লাগেই, গতিকে এই পদ্ধতিৰে আপোনালোকে ব্যৱহাৰ কৰিব। ইয়াতে মই মিশ্ৰণটোত ব্যৱহাৰ কৰিছোঁ বস্তুখিনি, লগতে এনেকৈ ব্ৰাছ এপাত লৈ লৈছোঁ। মই খুব সুন্দৰকৈ আপোনালোকক ৰিজাল্টটো সন্মুখতে দেখুৱাম কিমানখিনি পৰিষ্কাৰ হয়। ইয়াতে ব্যৱহাৰ কৰা বস্তুখিনি মই কৈ দিছোঁ আপোনালোকক। ইয়াতে মই ব্যৱহাৰ কৰিছোঁ বালি, যিটো আমি ঘৰ বনাবলৈ ব্যৱহাৰ কৰোঁ, সেয়া বালি, ৰঙা বালিয়ে হওক, বগা বালিয়ে হওক, কোনো কথা নাই, সেয়া বালি লৈছোঁ। আৰু লগতে মই ইয়াতে চৌধা ব্যৱহাৰ কৰিছোঁ, যিটো আমাৰ খোৱা চৌধা আছে, সেয়া খোৱা চৌধা ব্যৱহাৰ কৰিছোঁ। আৰু চাৰ্ফ, যিটো আমি কাপোৰ ধুবলৈ ব্যৱহাৰ কৰোঁ চাৰ্ফ, সেই চাৰ্ফ আপোনালোকে যি ডিটাৰ্জেণ্ট ব্যৱহাৰ কৰে সেয়াই পাৰিব। তেনেকৈ খুব সুন্দৰকৈ লৈ লৈছোঁ, লৈ পেলাই তিনিবিধ বস্তু মিহলি কৰি এতিয়া আমি এইখিনি মাজিম। এনেকৈ গুণৰ ব্ৰাছ হ'লে ভাল, আৰু যদি নাই আপোনালোকে প্লাষ্টিকৰ বস্তা এখনো কাটি ল'ব পাৰে, চিমেণ্টৰ বস্তাবোৰ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিলে ভাল লাগে নহয়নে? কিন্তু কি কৰিব, চৌকাত ব্যৱহাৰ কৰিলে শৰীৰ কলা হয়েই সদায়। তেনেকৈ যিহেতুকে পিছৰবোৰ ঘঁহি থকাও নহয়, এনেকৈ মাজে মাজে ব্যৱহাৰ কৰোঁ বা ঘঁহোঁ, তেতিয়া খুব সুন্দৰ চিকচিকীয়া হয়। সেয়ে আজি আপোনালোকৰ লগত পুৰা সন্মুখতে মই দেখুৱাম, কাৰণ প্ৰেক্টিকেলকৈ নেদেখুৱালে বহুতে ভাবে যে এনেকুৱা বুলি। সেয়ে প্ৰেক্টিকেলকৈ আজি মই দেখুৱাই দিছোঁ, নিজে আপোনালোকে সন্মুখত ৰিজাল্ট পাব। আৰু ইয়াতে মাটিৰ প্ৰলেপ দি লোৱা হৈছিল যেতিয়া চৌকাত ব্যৱহাৰ কৰিছোঁ, তথাপিও কাম নিদিয়ে, কাৰণ যিহেতুকে সদায় ব্যৱহাৰ কৰি থকা হয়। আৰু এইটোতো পুৰা একদম কলা হৈ গৈছিলে, অকণমান মই ঘঁহিলোঁ ইতিমধ্যে। এনেকৈ ঘঁহি পেলাই আপোনালোকে 5 মিনিট সময় ৰাখিব, তাৰপিছত আকৌ ঘঁহি পেলাই ঠিক তেনেকৈ এইটোও মই ঘঁহি দিম। পুৰা এইবোৰ কলা হৈছিল, যথেষ্টখিনি চাফা হৈছে। আৰু অৱশ্যে মাটিৰ তলতটো দিয়াৰ বাবে যথেষ্টখিনি ভাল হৈছে। আৰু এনেকৈ যিমান পুৰণা কেৰাহী বা বাচন আপোনালোকৰ নাথাকক, আপোনালোকে এই পদ্ধতিৰে খুব সুন্দৰকৈ সহজতে চাফা কৰিব পাৰিব। এনেদৰে আচলতে জানিছিল নে বনাবচোন, একেবাৰে নৰ্মেল কথা, কিন্তু আমাৰ বহুতৰে বিশেষকৈ গৃহিণীসকলক যথেষ্টখিনি উপকৃত কৰিব বুলি ভাবি মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। যিসকলৰ প্ৰয়োজন তেওঁলোকে গ্ৰহণ কৰিব, আৰু যিসকলৰ প্ৰয়োজন নাই তেওঁলোকে স্কিপ কৰিব পাৰিব। অকণমানটো জোৰ দিবই লাগিব, কাৰণ যিহেতুকে বহুত বেছি লেতেৰা হৈছে। সকলো কামতে কষ্ট আছে, কষ্টনো ক'ত নাই। এয়া দেখিছেই ৰিজাল্ট, বেক চাইডটো মই ঘূৰি দিছোঁ, কাৰণ বেক চাইডতো যিহেতুকে পুৰা ছাই লাগি গৈছিল একদম। এনেকৈ ঘঁহিবচোন, আপোনালোকেও মাজিব। মই গোটেইখিনি ঘঁহি উঠি মাজি আপোনালোকক দেখুৱাই আছোঁ, নহ'লে ভিডিঅ'টো যিহেতুকে দীঘলীয়া হৈ যায়। বহুতখিনি দি দিছোঁ, দেখিছে কলাবোৰ একেবাৰে নোহোৱা হৈ গৈছে, লগতে কিমান সুন্দৰ পৰিষ্কাৰ হৈছে। এয়া এনেকৈ আৰু দুদিন ঘঁহিলে পুৰা একদম চিকচিকীয়া হ'ব, যিহেতুকে বহুদিন চৌকাত ব্যৱহাৰ কৰিলোঁ, কলা হৈ আছিলে একদম।
গতিকে এইখিনি হওয়া মানে বহুত বেশি পরিষ্কার হওয়া আপনার সম্মুখতে দেখাই দিছো। আপনার এইদরে পরিষ্কার করব আর বহুত বেশি ভাল রেজাল্ট পাব। চোখের সম্মুখতে মানে দেখাই দিছো এনেকে পরিষ্কার হয়ে গেছিল ভাল লাগে ঘরের বাসন বর্তনব সে কথা। গতিকে ভিডিওটা আর দীঘলিয়া নকরো, নিশ্চয় বুঝব পারিছে ঘুরব পারিছে পুরো রোদও দিছে একদম। এনেকৈ আপনার করব।